ৰাতিপুৱা বিচনাতে এটা মেছেজ পালোঁ, আজি ছাৰে প্লেগ্ৰাউণ্ডলৈ মাতিছে। চ' ৰেডি হয় লগৰ কেইজনৰ লগত ব্ৰেকফাষ্টৰ বাবে ওলালোঁ। আজি ফাৰ্ষ্ট ডে বুলি সকলোৱে নিজৰ নিজৰ ইন্ট্ৰডাকশ্যন দিলোঁ। তাৰপিছত ছাৰে গোটেই কোৰ্চটোত কিনো শিকাব তাৰ এটা আইডিয়া দিলে। মেইন ক্লাছ কাইলৈৰ পৰাহে ষ্টাৰ্ট হ'ব। ক্লাছৰ পিছত আহি লাঞ্চ কৰিলোঁ আৰু গধূলি একো কাম নথকাৰ বাবে লগৰ কেইজনৰ লগত অলপ আড্ডা দিলোঁ। সন্ধিয়া গোটেই কেইজন অকণমান ওলাই গ'লোঁ। আজি দিনটো বাছ ইমানেই আছিলে। নিজৰাৰ দৰে তুমি আছা বৈ, হিৰে হিৰে মোৰ ৰক্ত